জাহিন, কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন এডিআৰ গ্ৰেড ফ'ৰৰ কাৰণে, এইকেইটামান ৰিজনিঙৰ প্ৰশ্ন মই লৈ আহিছোঁ, খুবেই ইম্পৰ্টেণ্ট হ'ব। ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকৰ বহুখিনি আইডিয়া হ'ব ৰিজনিং কেনেকৈ কৰিব লাগে তাৰ ওপৰত। এতিয়া এই ট্ৰায়েংগলটো দেখা পাইছে আপুনি, ট্ৰায়েংগলৰ এইফালে কি আছে, চাৰ্কুলৰ এটা কটা অংশ আছে, মানে এইখিনি ফিল নহয়। নেক্সটটোত এনেকুৱা এটা আপোনালোকে কি দেখা পাইছে, বৰ্গক্ষেত্ৰ এটা দেখা পাইছে, ঠিক তেনেকৈ আকৌ এটা ত্ৰিভুজ দেখা পাইছে, আৰু এইটো ফিগাৰ কি হ'ব সেইটো জানিব লাগে। যেতিয়া এনেকুৱাকৈ থাকিব নহয়নে, তেতিয়া এই দুটাৰ মাজত কিবা এটা ৰিলেশ্যন থাকিব, এই দুটাৰ মাজত যি ৰিলেশ্যন থাকিব এইটো আৰু এইটোৰ মাজতো সেই ৰিলেশ্যনেই থাকিব, বুজি পাইছে? গতিকে চাওক, এতিয়া এই ত্ৰিভুজটোৰ ওপৰত চাৰ্কুলৰ এনেকুৱা লগোৱা আছে, এইখিনিত নাই, কিন্তু যি নথকাখিনি কিন্তু ইয়াৰ ভিতৰত সোমাইছে আৰু এডাল বাহু বাঢ়ি গৈছে, তিনিডালৰ ঠাইত হৈছে চাৰিডাল। গতিকে এইটোতো আমি তেনেকুৱাকৈ আমি কৰিম, তিনিডালৰ ঠাইত কৰিম চাৰিডাল, তিনিডালৰ ঠাইত কৰিম আমি চাৰিডাল, চাৰিডাল হৈ গ'ল। আৰু এই ভিতৰত সোমাই আছে নহয়নে বাৰু অংশকেইটা, গতিকে চাৰ্কলৰ বাকী অংশখিনি আমি বাহিৰত ওলাই আনিম। গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব, ইয়াতে অপশ্যন এটো হ'ব, বুজি পাইছে? নেক্সট, নেক্সট মই ইয়াৰ আগতে এইকেইটা দেখুৱাব লাগিছিলে, ভেন ডায়াগ্ৰাম। ভেন ডায়াগ্ৰাম এই এডিআৰ গোটেইকেইটাতে আহিছে, যিটো গ্ৰেজুৱেট লেভেল হ'ল, হায়াৰ ছেকেণ্ডেৰী লেভেল, ভেন ডায়াগ্ৰাম আহিছে গোটেইকেইটাতে। তাতে অকণমান লেভেলটো হাই, বা মানে ইমান টান অহাই নাই, আৰু ইমান টান ভেন ডায়াগ্ৰাম দিবই নোৱাৰে, কৰিব পাৰিব আপোনালোকে। চাওক, মই এই দুটামান কথা বুজাবলৈ আহিছোঁ, ফল আপেল আম এইকেইটাৰ মাজৰ ৰিলেশ্যন সোধে, সম্পৰ্ক কি, সম্পৰ্ক উলিওৱাটো মানুহ সকলোবোৰ উস্তাদ, মানুহ চায়ে মোক চায়ে গম পায়, মানে ইয়াৰ লগত ইয়াৰ অমুক আছে তমুক আছে, ইয়াৰ লগত তাৰ অমুক তমুক, তাইৰ অমুক তমুক, মানে মোক চায়ে কৈ দিয়ে। কিন্তু এই ৰিলেশ্যন উলিয়াব দিলে হাহাকাৰ যায়। এতিয়া ফল আপেল নাম, ফল আমি যদি বিস্তীৰ্ণভাৱে ডাঙৰ এটা, মানে চব ফলেইতো বিভিন্ন ধৰণৰ ফল আছে, তাৰ ভিতৰত কি পৰে, আপেলো পৰে আমো পৰে, আমৰ ভিতৰত আপেল নপৰে বা আপেলৰ ভিতৰত আম নপৰে, কিন্তু ফলৰ ভিতৰত আপেলো পৰিব আমো পৰিব। গতিকে আপোনালোকক যদি ডায়েগ্ৰামেৰে, ভেন ডায়েগ্ৰামেৰে দেখুৱাব দিয়ে, এনেকুৱা হ'ব, গোটেইখিনি হ'ব ফল, এইটো যেনিবা আপেল বুলি ধৰিলোঁ, এইটো যেনিবা মেংগ' বুলি ধৰিলোঁ, এইটো আপেল বুলি ধৰিলোঁ, আৰু এইটো কিয়া ফ্ৰুট, গোটেইখিনি ফ্ৰুটত আহিলে, বুজি পাইছে? এনেকুৱা এটা আপোনালোকে পাব। এতিয়া চাওক, ডাক্তৰ চাকৰিয়াল শিক্ষিত, এতিয়া শিক্ষিত, শিক্ষিত হ'লেহে ডাক্তৰ হয় বা চাকৰিয়াল হয়, অশিক্ষিতবোৰে ক'ত চাকৰি পায়? গতিকে শিক্ষিতটো এটা ডাঙৰ হেৰিত আহিব, বুজি পাইছে? আৰু ডাক্তৰ আৰু চাকৰিয়াল, এইজন ডাক্তৰ আৰু চাকৰিয়াল, বুজি পাইছে? চব ডাক্তৰে চাকৰিয়াল নহয়, কিছুমান ৰিটায়াৰ হৈ কিনেওতো ক্লিনিক খুলি বহি থাকে, গতিকে চব কিছু, কিন্তু কিছুমান ডাক্তৰ চাকৰিয়ালো হয়। গতিকে এইটোৱে বঢ়িয়াকৈ বুজাব, পুৰা শিক্ষিত মানুহ আৰু ডাক্তৰ আৰু চাকৰিয়ালটো এনেকৈ বুজাব, বুজি পাইছে? ডাক্তৰ আৰু চাকৰিয়ালটো এনেকৈ বুজাব। নেক্সট, ডাক্তৰ ইঞ্জিনিয়াৰ উকিল, ডাক্তৰো বেলেগ, ইঞ্জিনিয়াৰো বেলেগ, উকিলো বেলেগ। উকিলত, উকিলৰ তলত ইঞ্জিনিয়াৰ নাহে বা ডাক্তৰৰ তলত ইঞ্জিনিয়াৰ নাহে, মানে চবকেইটা পৃথক পৃথক। গতিকে এইকেইটা তিনিওটা এনেকৈ ৰিলেশ্যনটো এনেকৈ দেখুৱাব লাগে ভেন ডায়েগ্ৰামৰ ওপৰত। আৰু আপোনালোকৰ ডাউট থাকিব নালাগে, যদি ডাউট আছেও তেতিয়াহ'লে মোক এবাৰ কমেণ্ট কৰিব, নেক্সট চোৱা যাব। এতিয়া এইটো চাওক, এটা বৃত্তৰ মাজত ট্ৰায়েংগল সোমাই আছে, নেক্সট আকৌ ট্ৰায়েংগলৰ মাজত বৃত্ত সোমাই আছে, থাকিলে এই নেক্সটটো কি হ'ব, মানে এই দুটা ৰিলেশ্যনটো আমি জানিলে এই দুটা ৰিলেশ্যনটো আমি ক'ব পাৰিম, বুজি পাইছে? এই দুটাৰ মাজত ৰিলেশ্যনটো কি, ট্ৰায়েংগলটো ভিতৰত সোমাই আছিল, এতিয়া ট্ৰায়েংগলটো ওলাল, এইটো ভিতৰত সোমাল, বুজি পাইছে নহয়? কাৰ দিন কেতিয়া কেনেকুৱা হয় পাতা নাই নহয়, কোনোবা উঠি যায় কোনোবা বহি যায়, হয়নে নহয়? আজি বৰ ওস্তাদি মাৰি মাৰি থকাটো কাল, তাৰ ওপৰত আকৌ বেলেগে ওস্তাদি মাৰিব কালি কাইলৈ, তেনেকুৱা। গতিকে এইটো ভিতৰত সোমাই আছে নহয়, এইটো এতিয়া বাহিৰত ওলাই যাব, বুজি পাইছে নহয়নে? গতিকে এইটো বাহিৰত ওলাব, এইটো ভিতৰত সোমাব, বুজি পাইছে? এইটোৱে মানে অতি সাধাৰণ সাধাৰণ কথা, তাকে অকণ ভাবিলে আপোনালোকে উলিয়াই দিব পাৰিব, অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব, বুজি পাইছে?
নেক্সট নেক্সট এনেকুৱা ধৰণৰ পাব আপোনালোকে, ঘূৰি থকা বস্তু, কোনোবাটো মই কৈছোঁ নহয়, কোনোবাটো বাঢ়ি যায়, কোনোবাটো কমি যায়, কোনোবাটো সোঁফালে বাঢ়িছে, কোনোবাটো বাওঁফালে বাঢ়িছে, তেনেকুৱা ধৰণৰ কথাও থাকে। এতিয়া চাওক, এইটো ষ্টাৰ, ষ্টাৰটো কি হ'ল, কোণাত আছিলে, কোণাত আহি নাই অকণমান আগবাঢ়ি গ'ল, মাজত হৈ গ'ল, বুজি পাইছে? মাজত হৈ কিনে আৰু এটা এইটো বস্তু লাগি গ'ল ইয়াৰ আগফালে, আগফালে মানে এই এনেকৈ যদি আছে ৰাইট ছাইডত এটা বস্তু লাগি গ'ল। ঠিক তেনেকৈ আকৌ ইয়াতে গ'ল, যাতে কোণাত গ'ল, কিন্তু লেফ্ট ছাইডত এটা বস্তু লাগি গ'ল। ঠিক তেনেকৈ আকৌ এইটো আগবাঢ়ি গ'ল, আকৌ ৰাইট ছাইডত এটা বস্তু লাগিলে, বুজি পাইছে? তাৰপিছত এতিয়া আকৌ আকৌ আগুৱাই গ'ল, আগুৱাই যাওঁতে এইফালে লাগিলে আকৌ এটা, লেফ্ট ছাইডত আকৌ এটা লাগিলে। নেক্সট চান্সত কি লাগিব, লাগিব ৰাইট ছাইডত এটা লাগিব, আৰু বস্তুটো এই মাজলৈকে আহিব। মাজলৈকে অহা কোনটো আছে, এইটো অহাই নাই, এইটো নহয়েই, এইটো নহয়, এই দুটাৰ মাজত কোনোবাটো হ'ব। এই দুটাৰ মাজত যেতিয়া কোনোবাটো হ'ব, ইয়াৰ পিছত একো নবহে। এইবাৰ নেক্সট চান্স কাৰ, ইয়াৰ এইফালে বহাৰ চান্স আছে, নেক্সট চান্সটো এইফালেহে বহিব, ইয়াতেহে বহিব, বুজি পাইছেনে? এই ইয়াৰ ইটোৰ পিছত একো নবহে, ট্ৰায়েংগলৰ পিছত একো নবহিব, ট্ৰায়েংগলটো লাষ্টত থাকিব, এই বস্তুটো বহিব, বিটো হ'ব শুদ্ধ উত্তৰ। এনেকৈ আপোনালোকে অলপ ভাবিব, মই অকণমান টান টানলৈ আহিছোঁ, কাৰণ 2-4টা 35 নম্বৰ ৰিজনিঙৰ ভিতৰত 5 নম্বৰমান অকণমান টানো আহে, কিন্তু যদি গোটেইকেইটা নম্বৰ পায় নহয় আপোনাৰ বল্লে বল্লে হৈ যাব, একদম বল্লে বল্লে। মিৰৰ ইমেজ বহুত বহুতে টান পায়। মই মিৰৰ ইমেজৰ কথা আগতেও কৈছোঁ, যেতিয়া আপোনালোকে আইনাখন চাই নহয়, আইনাখন এতিয়াও এবাৰ চাব, যদি ঘৰ আইনাখন আছে নহয়, যদি আপুনি ঘৰত আছে, চালে নাকটো ওলাই আছে নহয় আগফালে, সকলোতকৈ আগফালে সিফালৰ পৰাও নাকটোৱে আহিব, নাকটো পিছফালে গুচি নাযায়, বুজি পাইছেনে? তাৰপিছত তাৰপিছত এনেকৈ নাকৰ পিছত এইখিনি আহিব, বহুতকেইটা আহিব, বুজি পাইছে? আৰু কাণ এনেকুৱাকৈ, মানে যিবোৰ বস্তু পিছফালে থাকে সেইবোৰ পিছফালে আহিব, একদম মানে সেইটোখিনি কথাই ভাবি ল'লে হ'ল, বাকী আপুনি অতি সহজত ধৰিব পাৰিব। চাওক এইখন আইনা চাই আছে, এইটো বা কি বস্তু, পেংগুইনৰ নিচিনা দেখি দেখোন, কিবা হয় আৰু, গতিকে এইটো চকুটো আছে এইখিনিত, মুখখন এইখিনিত, আৰু এইটো পেটটো, এই নেঙুডাল পিছফালে, গতিকে এইটো যেতিয়া বনিব, এইটোৰ যিটো এইটোৰ এইটো নাক কৈছোঁ নহয়, নাকটো আগতে আহিব বুলি কিনাই, নাকটো আগতে আহিব, বুজি পাইছে? ঠিকে আছে, নাকটো আগতেই দিছে তেওঁলোকে, কোনো কথা নাই, নাকটো আগতেই দিছে। তাৰপিছত এই মুখখন আগতে ইফালে আছে নহয়নে, মুখখন আহিব। যিবোৰ বস্তু দূৰত থাকে সেইবোৰ দূৰলৈ গুচি যাব উল্টাকে, এই চকুটো দেখিছে নহয়, চকুটো ইফালে আহিব, দূৰ চৰি চকুটো দূৰলৈ যাব, বুজি পাইছে? চকুটো ওচৰলৈ নাহে, চকুটো দূৰত আছে নহয়, গতিকে দূৰলৈয়ে যাব। তাৰপিছত এইটো এনেকৈ আহিব, এইটো পেটটো, আৰু এইডাল নেজডাল দূৰত আছেনে নাই, গতিকে দূৰলৈ যাব, বুজি পাইছে? আইনাখন এতিয়াও চাই লওক, আপুনি গম পাই যাব, তাৰপিছত ভুল নহয় আপোনাৰ আইনাৰ ইমেজটো, এইটো, গতিকে ইয়াতে শুদ্ধ উত্তৰ কোনটো হ'ব, এইটো, এইটো হ'ব শুদ্ধ উত্তৰ, বুজি পাইছে? এই নেক্সট আৰু এখন আনিছোঁ, পতাকা, পতাকা এখন আনিছোঁ, পতাকাখন এতিয়া এনেকৈ আছে, যেতিয়া ইয়াতে আমি ইমেজটো লগাম, যেতিয়া আমি ইয়াতে ইমেজটো লগাম, তেতিয়া কেনেকৈ লাগিব, কেনেকুৱা দেখিব, কেনেকুৱা তেনেকুৱা দেখিব কওকচোন বাৰু। এইখন এইখিনি আগত আছে নহয়, এইখিনি আগতে আহিব, এইখিনি আগতে আহিব, তাৰপিছত এই টাঙনডাল পিছলৈ গুচি যাব ন, যিডাল আমাৰ পোল হয় সেইডাল পিছলৈ গুচি যাব, আৰু এইকেইটা এনেকৈ আহিব, এইকেইটা এনেকৈ আহিব, এইটো সৰু, এইটো যিটো ডাঙৰ এইটো ভেটিটো, তাৰপিছত এইটো ইমেজ বনিব, বুজি পাইছে? যিটো বস্তু আৰম্ভণিত থাকে সেইটো আৰম্ভণিতেই আহিব, দূৰৰ বস্তু দূৰলৈ যাব, গতিকে ইয়াতে কোনটো হ'ব শুদ্ধ উত্তৰ, শুদ্ধ উত্তৰ হ'ব এইটো, এইটো প্ৰায় একে নিচিনাই, কিন্তু ঠোঁটটো জোংটো ওপৰৰ ফালে আছে, জোংটো ওপৰৰ ফালে আছে, কিন্তু জোংটো ইয়াতে তলৰ ফালে আছে, সেইখিনিও আমি চাব লাগে, বুজি পাইছে? নেক্সট নেক্সট এতিয়া এইটো, কিছুমান শব্দৰো আহে, শব্দৰো ইমেজ,
দেখা পায় নহয় গাড়ীত এম্বুলেন্সটো কিবা ওলোটাকৈ লিখা থাকে, কিয় লিখা থাকে ওলোটাকৈ এম্বুলেন্স, মানে যাতে গাড়ীয়ে মানে যেতিয়া এখন আইনাখনত চাই নহয় যিকোনো গাড়ীয়ে এম্বুলেন্সক সেইকাৰণে চাইড দিয়ে, দেখা পায় আচ্ছা এম্বুলেন্স মানে ওলোটাকৈ, অলৰেডি ওলোটাকৈ লিখা থাকে যে আইনাত চিধাকৈ ওলায়, গতিকে যদি চিধাকৈ লিখা থাকে আইনাত ওলোটাকৈ ওলাব, ওলোটাকৈ ওলালেও কিন্তু কৈছোঁ নহয় যিটো ওচৰৰ বস্তু ওচৰতে থাকিব, দূৰৰ বস্তু দূৰতেই থাকিব। ঠিক এইটা চাওক, এইডাল যে এইডাল ইয়াতে থাকিব, এইডালটো ইয়াতে থাকিব, তাৰ এইডাল বস্তু এনেকৈ গুচি যাব, এইটো বস্তু দূৰত আছে ন টুপিটো, এই টুপিটো দূৰত, আৰু ইউটো এনেকৈ ইউ, আৰু এফৰ এইডাল দীঘলডাল এনেকৈ দীঘলকৈ আহি থাকিব, এইডাল এনেকৈ আহি থাকিব। আপোনাক কৰি চাওক, অতি সহজত কৰিব পাৰিব, অতি সহজত, অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব। এইবোৰ আপোনালোকে এবাৰ কৰি চালে বহুত নম্বৰ আছে ৰিজনিঙত। ঠিক তেনেকৈ আপোনাক পানীৰ ইমেজো দিব পাৰে, পানীত যেতিয়া আপুনি মুখখন চাই নহয় পানীটো কি হেৰি হয় মানে আইনাৰ নিচিনাকৈয়ে দেখা পায়, যদি আপুনি এনেকৈ মুখখন চায় মুখখন ধুনীয়াকৈ দেখা পাব, বা কিবা এটা বস্তু যদি এনেকৈ দিয়ে পানীত বঢ়িয়াকৈ প্ৰতিবিম্বটো আহে, প্ৰায় একে নিচিনাই হয়। কিন্তু পানীত আৰু মিৰৰৰ কি হ'ল, মিৰৰখন আপোনালোকে চিধা কৰি চাব পাৰে, ৰেকা কৰিও চাব পাৰে, কিন্তু পানীখিনি আপোনালোকে চিধা কৰি চাব নোৱাৰে, পানী থিয় নহয় নহয়, পানী থিয় দেখিছে নেকি, পানী ক'তো থিয় নহয়, গতিকে পানী এনেকৈ পৰিয়েই থাকিব, গতিকে একেধৰণৰে মানে টেনশ্যনৰ ইমান দৰকাৰ নাই। মিৰৰৰ হ'লে অকণমান বেঁকা টেঢ়া চিধা যেনেকৈ হ'লেও মানে কৰিব পাৰে, কিন্তু ৱাটাৰ ইমেজত ইমান কথা নাই। ৱাটাৰ ইমেজত চাওক, এতিয়া ঠিক একে নিচিনাকেই এই তিনিডাল কাঁড় আৰু এইটো টুপিটোত ইয়াতে একো কাঁড়ৰ চিন নাই, গতিকে যদি আমি এইখিনিত যদি সেইটো বস্তু যদি এনেকৈ আনো ইয়াতেতো চিম্পলি ইয়াতে একো নাথাকিবই নাথাকিব, বুজি পাইছে, চিম্পলি একোৱে নাথাকে, এনেকৈ আহিব, বুজি পাইছে, এইটো হ'ব নোৱাৰে, এইটো হ'ব বা এইটোও হ'ব, এইটো দুটা একে নিচিনাকৈ অপশ্যন দি দিলোঁ মই, এইটো নহয়, বাকী এই দুটা হ'ব কি হ'ব ৱাটাৰ ইমেজ। নেক্সট পেপাৰ ফল্ডিং, পেপাৰ ফল্ডিঙো আহে, পেপাৰ ফল্ডিং আহে। এতিয়া ইয়াতে তাৰমানে এইটো যিটো ফিগাৰ দিয়া আছে, আমাক যিটো ফিগাৰ দেখুৱাইছে এই ফিগাৰটো মানে পুৰা খুলি দিয়াৰ পিছত, বুজি পাইছে, খুলি দিয়াৰ পিছত আমি এনেকুৱা এটা ফিগাৰ এটা পাম, গতিকে আগতে ফল্ড কৰি থ'লে কেনেকুৱা ফিগাৰ এটা আমি পালোঁ হয় সেইটো আমাক সুধিছে, ফল্ডেড ফিগাৰ কোনটোৰ পৰা এনেকুৱা উলিয়াব পাৰি। এতিয়া চাওক, ইয়াত আছে চাৰিটা, ইয়াত আমি চাৰি ভাগ কৈ কৈ থৈছোঁ যেতিয়া ইয়াতে চাৰিটা হোৱাৰ পূৰা সম্ভাৱনা আছে, কিন্তু ইয়াতেও এটাই ফুটা আছে নহয় জানো, কিন্তু ইয়াতে আমি বহুত সৰুকৈ ভাগ কৰিছোঁ, বহুত সৰুকৈ ভাগ কৰিছোঁ, দেখিছেনে ইয়াতে, গতিকে গতিকে মানে কি আঠ আঠটা ভাগ আৰামত আমি কৰিব পাৰোঁ, গতিকে ইয়াতে চাৰিটা ফুটা নহয়, খুলি দিলে আঠটা ফুটা ওলাব, বুজি পাইছেনে, আঠটা ফুটা ওলাব, আৰু ইয়াতে আধা আধা ভাগ কৰি থোৱা আছে, আৰু ইয়াতে দুটা ফুটা এনেকৈ কৰাই আছে। যেতিয়া এইটো আমি খুলি দিম তেতিয়া এই ফুটা দুটাও এনেকৈ চিধাকৈহে যাব, এনেকৈ হেৰি কৰি নাহে, ঠিক তেনেকৈ এইটোতো এনেকুৱা ফিগাৰ আহিব নোৱাৰে, গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ। ইয়াৰ অকণ প্ৰেক্টিচ কৰিব কৈছোঁ নহয়, পেন পেপাৰ লৈ কিনে বহিব, তেনেকৈ প্ৰেক্টিচ কৰিব। এম্বেডেড ফিগাৰ, এম্বেডেড ফিগাৰৰো প্ৰশ্ন আহিব পাৰে, এম্বেডেড ফিগাৰ মানে এই ফিগাৰটোনো ক'ত লুকাই আছে, লুকাই থকা ধৰা পৰাটোৱেই হ'ল ৰিজনিং, লুকাই ক'ত আছে, কেনেকৈ লুকাই দিছে, কি কৰিছে, সেইবোৰেই। আজিকালি লুকা ভাকু খুব চলে নহয়, ফেচবুক অহাৰ পৰা লুকা ভাকু খুব চলি থাক, কোনে কাক কেনেকৈ কি লুকাই সেয়েহে জানে, সেইবোৰ ৰিজনিঙত বিৰাট ভাল, যিবোৰে লুকাই থাকে নহয় ৰিজনিঙত বিৰাট ভাল, মানে সেইকেইটা টেনশ্যন নাই আৰু, যিবোৰৰ যাৰ ৰিজনিং ভাল সেয়া লুকোৱাটো ভাল। এতিয়া চাওক, এইটো ইনটু, এই ইনটু চাইনটো কোনটো ফিগাৰত আছে, দেখা দেখি এইটো ফিগাৰত লুকাই আছে, বাকী ক'তো ইনটু চাইনে নাই, বহুত সহজ হয়, বহুত সহজ হয়, অকণমান যদি টান ফিগাৰো দেখাই নহয় আপোনালোকে বুজি পাব কোনটো ফিগাৰ ক'ত লুকাই আছে। নেক্সট চাওক ফিগাৰ মেট্ৰিক্স, ফিগাৰ মেট্ৰিক্স মানে কি, এইটো এইটো দুটা আছে, ইয়াতে চাৰিটা হ'লগৈ, দুই দুগুণ চাৰি হৈ গ'ল,
ইয়াতে আছে তিনিটা, তিনি দুগুণ হ'বগৈ ছয়। ইয়াতে ক'ত আছে, ইয়াতে আছে পাঁচটা, চাৰিটা, সাতটা, ছয়টা, এনেকে অতি সহজ। আপোনালোকে কোনো টেনশ্যন ল'বৰ দৰকাৰ নাই, এইকেইটাকে লৈ আহিছোঁ। বাকী যিটো মানে মই কি কৈছোঁ, কিউবছ এণ্ড ডাইচ, কিউবছ এণ্ড ডাইচো ইম্পৰ্টেণ্ট, তাৰ এটা প্ৰশ্ন আহে, মই নেক্সট ক্লাছত কিউবছ এণ্ড ডাইচৰ ওপৰতো আপোনালোকলৈ লৈ আহিম। এইখিনিয়ে আজিলৈকে, যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব, শ্বেয়াৰো কৰিব, আৰু ফাৰ্ষ্ট টাইম আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।